হ্যালো এভরিওয়ান, নতুন বছরের একটা নতুন ভ্লগলে সকলকে স্বাগত জানাইছো। সো ভিডিওটি প্রথমতে আপনাদের সকলকে নববর্ষর বহুত বহুত শুভেচ্ছা জানালো আর 2023 সনটোর দরে আপনাদের সকলরে যাতে 2024 সনটো ভাল হয়, 2024 সনে সকলের জীবনলে যাতে সুখ কহিয়ানে তাকে কামনা করলো। আর দেখিছে নহয় ধুনিয়া চাদর মেখেলা পিন্ধি লৈছো, ব্লালে উলাইছো শিব মন্দির। আর যখন শিবভক্ত হয় আজি খুবই ভাল পাইছে, কারণ ইংরাজি নববর্ষর প্রথম দিনটোতে পড়েছে সোমবার। সেয়ে ভাবিল বাবার আহি অকনমান লৈ আহো আর যাতে গোটেই বছরটো ভালে কুশলে যায়, সেইকাৰণে ভগবানের ওচর অকনমান মূর দোয়াই আহো বলে যাব ওলাইছো শিব মন্দির। তো আপনাদেরকে বোলো লৈ যাও আর ব্লগ এটা আরম্ভ করেছো সম্পূর্ণক চাব। আর আপনাদেরকে 1 জানুয়ারি কেনেদরে উদযাপন করেছে মোক কমেন্ট করে জানাব। সো মন্দির পাই গেলোহি আর আহিছে এই লয়। তো এয়া বুঝু চু লৈ আহিছো, চাকিটো দিলো দেই, তারপর আপনাদের দেখাই আছো। বছৰৰ প্ৰথম দিনটোতে শিৱ মন্দিৰত আহি চাকি দিবলৈ পাৰিছোঁ, তাতকৈ আৰু সৌভাগ্য কি হ'ব পাৰে নহয়নে। এয়া মই চাকি জ্বলাই হৈ গ'ল, এতিয়া পেহীলৰাই চাকি জ্বলাই আছে, আৰু এয়া হৈছে আমাৰ মন্দিৰ ভাগ, শিৱ মন্দিৰ ভাগ মই আপোনালোকক আগতে দেখাইছোঁৱেই। আৰু এতিয়া অকণমান মন্দিৰতে বহিম, তাৰপিছত ঘৰলৈ যাম। মন্দিৰৰ পৰা উভতি আহোঁতে মোৰ ইমান বেছি ভোক লাগিছিল নহয়, মই বাটতে এটা চকলেট খাই ললোঁ, কাৰণ মই একাপ চাহ খাই পেলাই মন্দিৰত চাকি দিব গৈছিলোঁ আৰু আহি পাই ঘৰত খাইছোঁ ড্ৰেছেছ নসলোৱাকৈ বছৰৰ প্ৰথমটো ব্ৰেকফাষ্ট, লুচি ভাজি খাই আছোঁ। অ, আৰু এটা কথা কোৱা হোৱাই নাই নহয় আপোনালোকক, আমাৰ ঘৰত নতুন বছৰ বুলি আহিলে দুটা অকণমানি সদস্য, আচলতে গাঁৱলীয়া সমাজত পৰিয়াল বুলি ক'লে বা সদস্য বুলি ক'লে কেৱল মানুহকেইটাকে ধৰা নাযায়, গৰু ছাগলী সকলোখিনি ধৰে নহয় জানো। সেয়েহে এয়া দেখিছেনে, আমাৰ দুটা অকণমানি ছাগলী পোৱালি আমি পোহাৰ পালোঁ নতুন বছৰত। চাদৰ মেখেলাযোৰ সলনি কৰি আহিয়ে মই এয়া কামত লাগিছোঁ, মায়ে মাছ ফ্ৰাই কৰি আছিল, তাকে বোলো অকণমান সহায় কৰি দিওঁ, কাৰণ আজি মাহঁতে ঘৰতে খাব 1 জানুৱাৰীৰ খানা। মোক পিছে ওচৰৰ খুৰী এজনীয়ে ইনভাইট কৰিছে খানা খাবলৈ, তালৈকে মই যাম, সেয়েহে মাক অকণমান সহায় কৰি দিলোঁ, এয়া মাছ ফ্ৰাই কৰি ল'লোঁ। তাৰপিছতে আজি মাছখিনি বনাম বিলাহী আৰু আলুৰ লগত, সেয়েহে এয়া কেৰাহীত তেল দি তাতে মই পিঁয়াজ আদা নহৰু পেষ্ট অকণমান দিছোঁ, আৰু পিঁয়াজখিনি ভাজি লোৱাৰ পিছতে তাতে মই 3টা ডাঙৰ চাইজৰ বিলাহীও কাটি দি ভালদৰে এইখিনি লৰাই আছোঁ। আৰু বিলাহীখিনিৰ লগতে যোগ কৰিছোঁ মই বইল আলুখিনি, বইল কৰি ল'লে আলুখিনি সোনকালে আঞ্জাখন হৈ যায়, মানে সিজিবলৈ যেতিয়া সময় নালাগে। এতিয়া গোটেইখিনি ভালদৰে লৰাই লৈ ইয়াতে মই পানী যোগ কৰিছোঁ আৰু এইখিনি প্ৰায় 5-10 মিনিটমান উতলাই ল'লে আমাৰ মাছৰ আঞ্জাখন ৰেডি হৈ পৰিব। আৰু মায়ে ওপৰতে ইয়া চাওকচোন ধনিয়া ধুনীয়াকৈ দি দিলে আৰু আমাৰ মাছৰ আঞ্জাখন খাবলৈ ৰেডি হৈ গ'ল। মাছৰ আঞ্জাখন থাকিলে পেটু ভাজিখন নহ'লে একদমেই ভাল নালাগে, সেয়েহে এয়া মই বনাই আছোঁ পেটু ভাজি। আৰু কাৰ কাৰ পেটু ভাজিখন প্ৰিয় মোক কমেণ্ট কৰিবচোন, মোৰতো বহুত বেছি ভাল লাগে খায়। আৰু এয়া আপোনালোকক দেখাইছোঁ, ধুনীয়া লাগিছেনে বাৰু, খাওঁ খোৱা লাগিছেনে জনাবচোন দেই। পেটু ভাজিও মোৰ বনোৱা হৈ গ'ল, আৰু এনেকৈ একদম চিম্পলকৈ 1 জানুৱাৰী খানা সাজ আমাৰ আজি খোৱা হ'ল, আপোনালোকক এটা লুক দেখাই দিলোঁ। শিৱ মন্দিৰৰ পৰা অহাৰ পিছত মাক অকণমান ভাত পানী বনোৱাত সহায় কৰি দিলোঁ, যিহেতুকে আজি 1 জানুৱাৰীৰ খানা ঘৰতে খোৱা হৈছে। আৰু আলহীও আছে আজি ঘৰত, কোন আলহী আছে আপোনালোকক দেখুৱা নাই দেই। চ' এতিয়া সময় হৈ গ'ল প্ৰায় 3টামান বুজিব হ'ল আৰু। চ' আজি আমাৰ এটা খানাৰ নিমন্ত্ৰণ আছে, 1 জানুৱাৰীৰ খানা, তো তালৈকে যাবলৈ ওলাইছোঁ। তো তাত গৈ ভিডিঅ' কৰা হয় নহয় নাজানো বাৰু, কাৰণ সকলোৰে আগত মানে ভিডিঅ' কৰিবলৈ অকণমান লাজ লাগে দিয়কচোন, তো সেইকাৰণে ভিডিঅ' কৰা হয় নহয় নাজানো, কিন্তু খাবলৈ যাব ওলাইছোঁ। চোন বলক যদি দেখাব পাৰো আপোনালোকে। এতিয়া আমি পাই গ'লোহি পথাৰৰ মাজত খানা খাবলৈ, আৰু এনেকৈ খানা খাবলৈ আহি মোৰ যে একদম পুৰণা দিনলৈ মনত পৰি গ'ল, আমি যেতিয়া সৰু আছিলোঁ নহয় তেতিয়া আমাৰ দাদা, ওচৰৰ দাদাকেইটা, মানে সৰু ল'ৰা ছোৱালীখিনি লগ লাগি পেলাই খানা খাইছিলোঁ, আৰু যদি হাঁহ চাহ নাপাওঁ আমি পাৰ চৰাই এযোৰ হ'লেও মানে খামেই আৰু। মুঠতে 1 জানুৱাৰীৰ খানা এনেকৈ পথাৰত খাইছিলোঁ, আগৰ দিনকেইটালৈ মনত পৰি গ'ল। তো এতিয়া আজি খানাৰনো কি আছিল আপোনালোকক অকণমান দেখাই চাই লওকচোন। আজি খানা সাজত আছিল হাঁহৰ মাংস, লগতে ফ্ৰাই মাছ, চালাড আৰু মাছৰ জ্বলা ভাজি পচলা দিয়া, আৰু আচাৰ লগতে টেঙা ভাত সাজ খাই বহুত বেছি টেষ্টি লাগিল।
মজাছে খানাটো খাই আহিলোঁ, টেষ্টি হৈছিল, আপোনালোকক দেখাইছোঁ খানাত কি কি আছিলে নহয় জানো। তেতিয়া দেখিছেনে ধুনীয়াকৈ আবেলি হৈ গ'ল, বেলি ডুব হ'লে আৰু খাব লাগিছে আজি। এতিয়া অকণমান বিচনাত পৰিমগৈ। The next morning. হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আজি হৈ গ'ল নেক্সট ডে, মানে আজি 2 জানুৱাৰী। কালি খানা চানা খাই অহাৰ পিছত মোৰ ভিডিঅ'টো শেষ কৰা নহ'লে, খুব বেছি ভাগৰ লাগিলে আচলতে, সেয়েহে ভিডিঅ' মোৰ শেষ কৰাও নহ'ল আৰু কণ্টিনিউ কৰাও নহ'ল। তো আজি নেক্সট মৰ্ণিং হয় আৰু মই ধুনীয়াকৈ গা পা ধুই চুলি তুলি ধুই ৰেডি হৈ আহিছোঁ। আৰু যিহেতুকে বছৰৰ প্ৰথমটো ভ্লগ হয়, সেয়েহে ভাবিছোঁ এই ভ্লগটোতে আপোনালোকৰ লগত এটা খুব ধুনীয়া হেয়াৰ কেয়াৰ ৰেমেডি শ্বেয়াৰ কৰোঁ। মানে আজি যিহেতুকে মই চুলিখিনি ধুই আহিছোঁ, শ্ৰীৰাম লগাব লাগে ন চুলি ধোৱাৰ পিছত, সেয়েহে ভাবিছোঁ আপোনালোকৰ লগত এটা হোমমেড ছিৰাম শ্বেয়াৰ কৰোঁ। যিটো হেয়াৰ ছিৰামে যদি আপোনালোকৰ চুলিখিনি ডেমেজ হৈ আছে, ডেমেজ চুলিখিনি ৰিপেয়াৰ কৰিব, আপোনালোকৰ যদি সেই চুলিখিনি আগ ফটা সমস্যা হয়, আগ ফটা চুলি সমস্যাটো দূৰ কৰিব, লগতে আপোনালোকৰ চুলিখিনি চিল্কি আৰু স্মুথ কৰাত সহায় কৰিব। তেনেহ'লে বলকচোন হেয়াৰ ছিৰামটো কেনেদৰে বনাব লাগে চাই লওঁ। এতিয়া চাওক, মই হেয়াৰ ছিৰামখিনি বনাই আনিলোঁ। এতিয়া মই আপোনালোকক প্ৰথমে লগাই দেখাওঁ, তাৰপিছত আপোনালোকক ৰেচিপিটো দেখাইছোঁ, ঠিক আছে? চাব, চুলিত এই হেয়াৰ ছিৰামটো লগোৱাৰ পিছতেই চুলিখিনি কিমান ধুনীয়াকৈ ময়শ্চাৰাইজ হৈ পৰিব আৰু চুলিখিনিলৈ খুব ধুনীয়া এটা উজ্জ্বলতা আহি যাব। চাওক, হেয়াৰ ছিৰামটো লগোৱাৰ পিছত চুলিখিনি কিমান মেনেজেবল হৈ পৰিছে। আৰু মই চুলিখিনি বাৰু অকণমান আঁচুৰিও দিলোঁ, মানে যতখিনি আঁতৰাই দিছোঁ। চাওক, এতিয়া আপোনালোকে দেখা পাইছে চুলিখিনি খুব ধুনীয়াকৈ ময়শ্চাৰাইজিং হৈ পৰিছে আৰু চুলিখিনি একেবাৰে শুকোৱাৰ পিছত আপোনালোকে ৰিজাল্টটো ভালকৈ দেখা পাব। এতিয়া মই আপোনালোকক দেখাই আছোঁ এই হেয়াৰ ছিৰামটো কেনেদৰে বনাব লাগে। এই হেয়াৰ ছিৰামটো বনাবৰ কাৰণে আমাক কি লাগিব জানেনে? প্ৰথমে আমাক লাগিব এল'ভেৰা জেল। আপোনালোকে ঘৰতে পোৱা ফ্ৰেছ এল'ভেৰা জেলো ল'ব পাৰে, নাইবা আপোনালোকে যদিহে ছিৰামটো বেছিদিন ষ্ট'ৰ কৰি ৰাখিবলৈ বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে মাৰ্কেটৰ পৰা কিনি অনা এল'ভেৰা জেল 1 চামুচ বা 2 চামুচ চুলিৰ অনুপাতে লৈ ল'ব। এতিয়া মই এটা পাত্ৰত ডাঙৰ চামুচেৰে 1 চামুচ এল'ভেৰা জেল লৈ লৈছোঁ। তাতে মই দিছোঁ 1 চামুচ বাদাম ৰগন তেল যিটো আছে যে, বা আলমণ্ড অইল যিটো আছে, সেয়া 1 চামুচ লৈ লৈছোঁ। আপোনালোকে নাৰিকল তেলো দিব পাৰে, কিন্তু ঠাণ্ডা দিনত যিহেতুকে নাৰিকল তেলটো গোট মাৰি যায়, সেয়েহে আপোনালোকে কিন্তু ছিৰামটো লগোৱাৰ আগত ঠাণ্ডা দিনত মানে গলাব লাগিব, সেয়েহে আপোনালোকে বেষ্ট হয় নাৰিকল তেলৰ পৰিৱৰ্তে আপোনালোকে আলমণ্ড অইল ব্যৱহাৰ কৰিব। আলমণ্ড অইল 1 চামুচ মই দি দিছোঁ। তাৰপিছতে মই দিছোঁ ইয়াতে এটা ভিটামিন ই কেপচুল আৰু গোটেইখিনি ভালদৰে মই মিক্স কৰি লৈছোঁ প্ৰথমে। এটি একেবাৰে শেষত ইয়াতে মই 4 বা 5 চামুচ ৰ'জ ৱাটাৰ মিহলি কৰিম, কাৰণ আমাৰ এই হেয়াৰ ছিৰামবিলাক লিকুইড থাকে নহয় জানো। লিকুইড বনাবৰ কাৰণে 4 বা 5 চামুচ ৰ'জ ৱাটাৰ আপোনালোকে দি ভালদৰে মিহলি কৰি ল'লেই আমাৰ হেয়াৰ ছিৰামটো ৰেডি হৈ পৰিব। এই ঘৰতে খুব সহজতে বনোৱা এই হেয়াৰ ছিৰামটো আপোনালোকে যদি ৰেগুলাৰলি ব্যৱহাৰ কৰিব পাৰে, তেতিয়াহ'লে যদি আপোনালোকৰ চুলিখিনি কিবা কাৰণত ডেমেজ হৈ গৈছে বা আপোনালোকৰ চুলিখিনি একেবাৰে বেয়া হৈ পৰিছে, তেতিয়াহ'লে ডেমেজ চুলিখিনি ৰিপেয়াৰ কৰিব। দ্বিতীয়তে আপোনালোকৰ চুলিখিনি খুব বেছি যদি ৰুক্ষ আৰু শুকান হৈ পৰিছে, সেই ৰুক্ষ শুকান চুলিখিনি আপোনালোকৰ মিহি আৰু উজ্জ্বল কৰাত সহায় কৰিব। যদি আপোনালোকৰ চুলিখিনি খুব বেছিকৈ আগ ফটাৰ সমস্যা হয়, ঠাণ্ডা দিনত বিশেষকৈ চুলি আগ ফটা সমস্যাটো বেছিকৈ দেখা পোৱা যায়, এই চুলি আগ ফটা সমস্যা দূৰ কৰিবৰ কাৰণে কিন্তু এই হেয়াৰ ছিৰামটো বেষ্ট হয়। তো আপোনালোকে মাৰ্কেটৰ পৰা যদি 200-300 টকাত হেয়াৰ ছিৰাম কিনি আনি ব্যৱহাৰ কৰিছে, তাৰ পৰিৱৰ্তে আপোনালোকে ঘৰতেও হেয়াৰ ছিৰাম বনাই ব্যৱহাৰ কৰি চাবচোন, এই হেয়াৰ ছিৰামটো যে খুবেই ভাল হয়। তো সেয়ে আৰু এই হেয়াৰ ছিৰামটো আপোনালোকে যদি সৰহকৈ বনাইছে, তেতিয়াহ'লে 2 সপ্তাহলৈকে ফ্ৰিজত নৰখাকৈ ব্যৱহাৰ কৰিব পাৰিব, আৰু যদি আপোনালোকে ফ্ৰিজত ৰাখে, তেতিয়াহ'লে 1 মাহলৈকে এই হেয়াৰ ছিৰামটো ব্যৱহাৰ কৰি থাকিব পাৰিব, যিহেতুকে ঠাণ্ডা দিন হয় এই হেয়াৰ ছিৰামটো বেয়া হৈ নাযায়। আৰু এই হেয়াৰ ছিৰামটো আপোনালোকে চুলি ধোৱাৰ পিছত, মানে শ্বেম্পু কৰাৰ পিছত তিতা চুলিতে ব্যৱহাৰ কৰিব, দেখিব আপোনালোকৰ চুলিখিনি মিহি, কোমল আৰু উজ্জ্বল হৈ পৰিছে। বছৰৰ নতুন দিনটো কেনেদৰে পাৰ কৰা হ'ল মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ, লগতে নতুন প্ৰথম ব্লগটোত আপোনালোকৰ লগত এটা সৰু চুলিৰ কাৰণে ঘৰুৱা উপায় শ্বেয়াৰ কৰিছোঁ, মানে এটা হেয়াৰ ছিৰাম শ্বেয়াৰ কৰিছোঁ। আশা কৰোঁ এই হেয়াৰ ছিৰামটো আপোনালোকে ব্যৱহাৰ কৰি ভাল ভাল পাব। এই ব্লগটো ইমানতে শেষ কৰিছোঁ, বৰ বেছি ব্লগটো দীঘলীয়া নকৰোঁ। আপোনালোকে ব্লগটো ছেকেণ্ডকৈ পালে জনাবচোন, যদি ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, ইমান দেৰিলৈকে ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ।